শেষ বুলিলেই জানো শেষ হৈ যাব পাৰে সকলো। শেষ বুলিলেই জানো শেষ হৈ যাব পাৰে সকলো। শেষৰ পৰাই আকৌ আৰম্ভণি হয়। লঠঙা ফাগুনে উকা কৰা গছজোপাই আকৌ পোখা মেলাৰ দৰে শেষৰ পৰাই আকৌ আৰম্ভণি হয়। প্ৰেম, ভালপোৱা, ভাল লগা এইবোৰতো জানো অভিমান থাকিব নোৱাৰে? নিশ্চয় পাৰে। যদি অভিমানবোৰ হয় হৃদয়ৰ, তেন্তে এটি অভিমানৰ আঁৰতো লুকাই থাকে ভালপোৱাৰ হাজাৰটা মিঠা অনুভূতি। ভালপোৱাৰ কোনো পৰিধি নাথাকে। মাথো বৈ যাব জানে এখন হৃদয়ৰ পৰা আন এখন হৃদয়ৰ গভীৰতালৈ। ভালপোৱাৰ কোনো নিয়ম নাথাকে। জানে মাথো দুবৰি দলিচা গৰকি আগুৱাই যাবলৈ কৃষ্ণচূড়াৰ দেশলৈ। পালতৰা নাৱেৰে ভটিয়াই গৈ বিচাৰি চাব খোজে প্ৰেমৰ মিঠা আমেজ লগা সেই বাগিচাখন। আৰু আল ফুলে তুলি লয় একাজলি মৰমৰ ফুল। ভালপোৱাত নিলাম হয় সেউজীয়া হৃদয়খন। ভালপোৱাত নিলাম হয় এখনি সেউজীয়া হৃদয়খন। ক্ৰমান্বয়ে ভাল লগা হৈ পৰে জোনাক, আকাশ, বৰষুণ। নিলাম হোৱা হৃদয়খনত ৰৈ ৰৈ বাজি থাকিবলৈ লয় এটি প্ৰেমৰ সুৰ। মনবোৰ হৈ পৰে চঞ্চল, বসন্তৰ সুবাসত সপোন ৰচিব পৰাকৈ। প্ৰেমত পৰা মানুহবোৰৰ ওঠত সদায় ওলমি ৰয় এটি মিঠা হাঁহি। ৰামধেনুৰ হাতৰ ৰং বোলাই জীপাল কৰি ৰাখে সেউজীয়া হৃদয়খন। আপোনাৰ বাৰু মন যায় নেকি কেতিয়া প্ৰেমত পৰি চাবলৈ? কেতিয়াবা পৰি চাবচোন প্ৰেমত। প্ৰেমত পৰিলেই যে সুন্দৰ হৈ পৰিব আপোনাৰ চৌপাশ। আজাৰ ফুলাৰ বতৰতো আপোনাৰ হৃদয়খন উত্তাল কৰিব পৰাকৈ প্ৰেমত পৰি চাব। ময়ো পৰি চাম প্ৰেমত, ঠিক আপোনাৰ দৰে।